তো আজি মই চকা হাইলাইট কৰিম, যিটো এই চকাটো আছে সেইটো হাইলাইট কৰিম, MRF এইবিলাক লিখা যায় আছে সেইটো হাইলাইট কৰিম। তো চকাটো মই খুলি লৈ যাম, এই নটটো দেখা পাইছে, নটটো খুলিলে আগত চকাটো খুলি আহিব আৰু পিছত চকাটো সেইদৰে মই খুলি লৈ যাম। আপোনালোক দেখাই আছোঁ কোনটো নট খুলিব লাগিব। এই চকাটো খুলি কিনে ব্ৰেককেইটা লুজ কৰি দিলে হৈ গ'ল, তাৰপিছত চকাটো খুলি আহিব আৰু পিছত চকাটো খুলিবৰ কাৰণে এইটো নট, এই জিপটো এইটো আছে, এই 24 নম্বৰ নটটো খুলিব লাগিব। খোলাৰ পিছত চকাটো খুলি আহিব আৰু ব্ৰেকটো লুজ কৰি দিলে হ'ল, তাৰপিছত চকাটো খুলি আহিব আৰু খুলি নি পিনে মই ধুনীয়াকৈ ধুম। ধুই কিনে আপোনালোক দেখাই আছোঁ কি কৰিম, ধুই কিনে মই ৰং কৰিম। গতিকে আহক আমি চাই লওঁ। তো চকা দুটা ধুই ল'লোঁ ধুনীয়াকৈ, চাওক ধুনীয়াকৈ ধুইছোঁ। এইবিলাক এইবিলাক লিখা আছে MRF নাইলন জেপাৰ, এইবিলাক ধুনীয়াকৈ ব্ৰাছ মাৰি মাৰি ধুইছোঁ। আৰু এইকেইটা যেতিয়া গ্ৰিপছকেইটা আছে সেইকেইটা ধুইছোঁ, এইকেইটা ইয়াতেও মানে ৰং কৰিম, সেইকাৰণে এইটো ধুইছোঁ। গতিকে ধোৱা হ'ল, এতিয়া আহক মই এইটো আপোনালোকে নুখুলেও নুখুলিলেও হ'ব চকাটো, মই মানে মোৰ বেলেগ কামো আছে সেইকাৰণে চকাটো খুলি আনিছোঁ। গতিকে এতিয়া আহক মই ৰংখিনি কৰি দেখাই দিওঁ কেনেকৈ মই হাইলাইট কৰিম চকাটো। তো আহক হাইলাইট, তো হাইলাইট কৰিবৰ কাৰণে মই এছিয়ান পেইণ্টৰ ৰংকেইটা আনিছোঁ, এইটো হোৱাইট হয়, এছিয়ান পেইণ্ট চাওক লিখা আছে। গতিকে এইটো লৈছে 25 টকা আৰু ব্ৰাছ এডাল আনিছোঁ 5 mmৰ, ব্ৰাছডাল লৈছে মোৰ 10 টকা, গোটেইখিনি মিলি 35 টকামান গৈছে আৰু। গতিকে এতিয়া এইটো খুলিম ৰংটো খুলি পিনে ধুনীয়াকৈ মিলাম, মিলাই পিনে আৰম্ভ কৰিম আমি। তো আহক ৰংটো খুলি লওঁ। তো এয়া চাওক খুলিলোঁ ৰংটো, এতিয়া ধুনীয়াকৈ মিক্স কৰিম, লাঠি আদাৰে কুটি দিম যাতে ভালদৰে মিক্স হৈ যায় ৰংটো। ভিডিঅ'টো অলপ লম্বা হ'ব, আপোনালোকে গোটেইখিনি চাব আৰু, নহ'লে বুজি নাপাব কেনেদৰে কৰিলোঁ। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো আহক আমি এতিয়া আৰম্ভ কৰিলোঁ কৰাটো। প্ৰথম MRF2 লিখি লওঁ ভালদৰে, আপোনালোকে ধ্যান দিব যাতে বাহিৰত নোলায় ৰংটো, ভিতৰতে থাকে, যোনটো এটা লেয়াৰ টাইপত থাকে, লেয়াৰটো ভিতৰত থাকিলে হ'ল। ধুনীয়াকৈ লাহে লাহে কৰিব, অলপ সময় লাগিব, গতিকে ভিডিঅ'টো বেছি লম্বা হৈছে সেইকাৰণে মই অলপমান ফাষ্ট কৰি দিছোঁ এইখিনি, যাতে আপোনালোকে আমনি নহয়। গতিকে এনেদৰে কৰিছোঁ ৰংখিনি, চকাটো নুখুলিলেও হ'ব, গাড়ীতে কৰিব পাৰিব আপোনালোকে। মই খুলিছোঁ কাৰণ মোৰ বেলেগ কামো আছিল, মই চকাটো ভালকৈ ৱাশ্ব কৰিব লগা আছিলে কাৰণে মই খুলি আনিছোঁ, মানে নুখোলাকৈ পাৰিব। গতিকে এনেদৰে গোটেইখিনি লিখিলোঁ। যিবিলাক অলপ বাহিৰত ওলাই যায় লগে লগে মুচি দিব, নহ'লে পিছত দেৰি হ'লে মোচা নাযাব। গতিকে এইখিনি হ'ল MRF2 লিখা হ'ল, এতিয়া নাইলন গ্ৰিপ জেপাৰ যিটো আছে লিখিম আৰু ৰোটেশ্যনটো এইটো দেখা গৈছে সেইটো লিখিম। গতিকে এইখিনি গোটেইখিনি লিখি লওঁ, একদম সহজে আপোনালোকে পাৰিব ঘৰতে, খালি অলপ টাইম লাগিব, এইটোৱে আৰু বেছি টান নাই। চ' আপোনালোকে গাড়ী তো মোৰ গোটেইখিনি কৰা হৈ গ'ল, এই চাওক এইটো আছে নাইলন গ্ৰিপ জেপাৰ, ৰোটেশ্যন MRF এইবিলাক লিখা হৈ গ'ল, দুটা ছাইডে লিখিছোঁ চাওক, এইটো ছাইডে মই দেখাই দিছোঁ, এয়া এইটো ছাইডে হৈ গ'ল। এতিয়া মই দুটা চকাতে হৈ গ'ল, এতিয়া মই গাড়ীখনত লগাম আৰু তাৰপিছত মই আপোনালোক লুকছটো দেখাই দিম যে কেনেকুৱা দেখা হৈছে গাড়ীখন। তো বলক গাড়ীখনত লগাই লওঁ, তাৰপিছত মই দেখাই আছোঁ। তো মোৰ লগাওঁতে লগাতে গধূলি হৈ গ'ল, আন্ধাৰ হৈ গ'ল, আপোনালোকে হয়তো ভালদৰে চিনিব পৰা নাই, তথাপিও মই দেখাই দিছোঁ ভালদৰে। এতিয়া লুকটো বেয়া লগা হোৱা নাই, পাৰ্চনেলি মোৰ ভালেই লাগিছে লুকটো। আপোনালোকক মই পাৰিলে দিনত এদিন দেখাই দিম, ভিডিঅ' এটা দি দিম আপলোড কৰি পিনে, আজি মোৰ লগোৱাৰ পিছত ভিডিঅ' কৰা নহ'ল। গতিকে আজিলৈ ইমানে,
যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব যে এইটো এটাই হেল্পফুল হ'লনে নহ'ল ভিডিঅ'টো, আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ধন্যবাদ।